নমস্কার বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ তিলৰ লাড়ু কেনেকৈ বনায় তাৰ এটা সহজ ৰেচিপি। গতিকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। বলক আমি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তিলৰ লাড়ু বনাবলৈ প্ৰথমতে আমি এখন কেৰাহীত তিলখিনি ভালদৰে ভাজি ল'ম। তিলখিনি আমি তেতিয়ালৈকে ভাজি থাকিম যেতিয়ালৈকে ভালকৈ ভাজ খাই নাযায়। এনি টাইম এনেকৈ লৰাই থাকিব তিলখিনি, নহ'লে দেই যাব। অলপ টাইম ভাজিম আমি তিলখিনি। এতিয়া ইয়াতে টেষ্টৰ কাৰণে অলপমান ইলাইচি আমি এড কৰিছোঁ। ভালদৰে আমি তিলখিনি ভাজিম। আৰু এয়া আমাৰ তিলখিনি ভাজি হৈ গৈছে। আৰু এইফালে গুড় পগাই থকা হৈছে, গুড়খিনি তেতিয়ালৈকে পগাই থাকিব। হাতেৰে চুই চালে যেতিয়া আঠা আঠা অনুভৱ কৰিব তেতিয়া গেছটো অফ কৰি দিব। ইফালে আমি গুড়খিনি পগাই আছোঁ আৰু গুড়খিনি পগাই হৈ যোৱাৰ পাছতে গৰমে গৰমে আমি গুড়খিনি তিলখিনিৰ ওপৰত দি দিম। ঠাণ্ডা হ'লে যিহেতু গুড়খিনি টান হৈ যাব, সেইকাৰণে গৰম হৈ থাকোঁতেই তিলখিনিৰ ওপৰত গুড়খিনি দি দিব। গৰম হৈ থাকোঁতেই গুড়খিনি আৰু তিলখিনি হাতেৰে বা চামুচেৰে ভালদৰে মিক্স কৰিব। ঠাণ্ডা হোৱালৈ বাট চাই নাথাকিব, যিহেতু ঠাণ্ডা হ'লে গুড়খিনি টান হৈ যাব, তেতিয়া লাড়ুটো তৈয়াৰ নহ'ব। সেইকাৰণে গৰমে গৰমে আপোনালোকে মিক্স কৰি এনেদৰে তিলৰ লাড়ু বনাবলৈ আৰম্ভ কৰি দিব। যিহেতু তিলখিনি গৰম হৈ আছে, সেইকাৰণে প্ৰথমতে এনেকৈ ভাগ কৰি লোৱা হৈছে আৰু পাছত লাড়ুৰ শ্বেপ দিয়া হ'ব। প্ৰথমতে এনেকৈ ভাগ কৰি ল'ব, তাৰপাছত এটা এটাকৈ লাড়ুৰ শ্বেপ দিব। আৰু এয়া আমাৰ তিলৰ লাড়ু ৰেডি হৈ গৈছে। আপোনালোকে দেখিলে অতি কম সময়ৰ ভিতৰতে কেনেদৰে ঘৰতে অতি সহজ পদ্ধতিৰে তিলৰ লাড়ু তৈয়াৰ কৰিব পাৰে। খুব ধুনীয়া হৈছে, খুব কম সময়ৰ ভিতৰতে তিলৰ লাড়ু তৈয়াৰ কৰিব আপোনালোকেও ঘৰত। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আকৌ এক নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।